কি পরিমাণে স্টক আপনাদের নিশ্চয় চাইছে দুইটা পার্কিং একলগত করে পেলায় মানে ভিডিও উপস্থাপন করে আছো এই পার্কিংরও এটা দেখাই আছো আপনার স্টক আপনাদের চাই আছে এইব স্টক আছে নতুন যেটু লাগি আহে এইটু প্লাস্টিক এতিয়াও লাগি আছে হয় চক সেটা প্লাস্টিক লাগি আছে আজি পুনৰ আপোনালোকৰ সন্মুখত সেকেন্ড হেণ্ড কমাৰ্চিয়েল মালবাহী গাড়ীৰ উপস্থাপন লৈছো যিসকলে মালবাহী গাড়ী নতুন কিনিব পৰা ক্ষমতা থাকিলেও সেকেন্ড হেণ্ড কিনি উপকৃত হ'ব বিচাৰে সেকেন্ড হেণ্ড কিনিব বিচাৰে তেওঁলোকৰ কাৰণে আজিৰ উপস্থাপন নমস্কাৰ মই আজিজুৰ ৰহমান মই গুৱাহাটী মহানগৰীত আছোঁ আৰু ক'ত আছোঁ ইয়াতে কৰ্মৰত দাদাগৰাকীয়ে জনাব মই ভিতৰ চৰত সোমাই যাম এয়া চাওক আপোনালোকে মই ভিতৰ চৰত সোমাই গৈ আছোঁ এয়া চাওক আপোনালোকে ষ্টক চাওক এয়া ষ্টক চাইছে আপোনালোকে এয়া বহুত গাড়ী আছে মানে হেঁচি হেঁচি গাড়ী ৰাখিছে এয়া ষ্টক আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক এই গাড়ী দেখুৱাই আছোঁ আপোনালোকক কি পৰিমাণে ষ্টক আপোনালোকে নিশ্চয় চাইছে আৰু এইবোৰ গাড়ী আপোনাৰ বাজাৰত নিব পাৰিব নে নাই দাম কিমান হ'ব আপুনি যি পৰিকল্পনা কৰি ৰাখিছে এই পৰিকল্পনা মতে ইয়াত গাড়ী আপুনি পাবনে নাই সেয়া আচলতে জনাব এগৰাকী কৰ্মৰত দাদা নমস্কাৰ কি নাম তোমাৰ হেমেন কলিতা হেমেন কলিতা হয় একদম কম বাজেটত কিমান টকাত আছে গাড়ী পেপাৰ ফেল গাড়ী পাব কম বাজেটত 80,000 টকা অনলি এচি জিপ এক্সেল আচ্ছা হয় আৰু এড্ৰেছটো কৈ দিয়া না গুৱাহাটী লখৰা সৰু হাজাৰ ষ্টেডিয়াম কেশৰিমৰ ৱেবছাইট নামঘৰ পথ আচ্ছা ঠিক আছে ক'ৰ পৰা আৰম্ভ কৰিম আপনার এখন এসি জিপ এক্সেল 2019 আপনার পেপার অল ডকুমেন্ট আপডেট করে 1,70,000 সব ঠিক আছে অ্যাক্সিডেন্টাল ইস্যু তো নাই সিল ইঞ্জিন আছে মার খাওয়া তো নয় আচ্ছা ঠিক আছে আর নেগোসিয়েবল হব হয়ে যাব এখন আপনার এসি জিপ এক্সেল 2019 আপনার কাগজ অল ডকুমেন্ট আপডেট করে 1,65,000 1,65,000 হয় সব ঠিক আছে তো মার খাওয়া নয় সিল ইঞ্জিন ইঞ্জিন তো খুলি বোরিং করা নাই ইঞ্জিন হাত দিয়া নাই ইয়া নাই ঠিক আছে নেক্সট এখন আমি দেরি না করু এখন আপনার এসি জিপ এক্সেল BS3 2015 আপনার পেপার আপডেট আছে 1,30,000 ঠিক আছে সব সিল আছে না সিল আছে ওয়ারেন্টি গ্যারান্টি কিবা আছে ওয়ারেন্টি গ্যারান্টি আপনি কিবা প্রবলেম থাকলে কাম করা দিম কিবা প্রবলেম থাকলে অসুবিধা থাকলে কাম করা দিম এখন আমার এসি গুল 2021 3,15,000 মেজিক এক্সপ্ৰেছ ইয়াৰ যাত্ৰীবাহী হয় কমাৰ্চিয়েল যাত্ৰীবাহী যিসকলে লৈ পেলাই নিজৰ পৰিয়ালক পোহপাল দিব বিচাৰে তেওঁলোকে নিব পাৰে 2019 অল পেপাৰ অ'কে আছে 3,20,000 3,20,000 হয় যি গাড়ী নতুন কিনিব গ'লে প্ৰায় 7,00,000-8,00,000 টকা লাগিব পৰি যাব গতিকে ইয়াতে 3,20,000 আপোনাৰ সপোন প্ৰয়োজনীয়তা পূৰণ কৰিব পাৰি আছে নেক্সট এখন এখন আপোনাৰ এচি গ'ল 2020 পেট্ৰলৰ হয় পেপাৰ অ'কে আছে ঠিক আছে 2,10,000 2,19 আমি আন এখন পাৰ্কিংত আহিছো দৰ্শকসকল এয়া আন এখন পাৰ্কিং দুইটা পাৰ্কিং একলগত কৰি পেলাই মই ভিডিঅ' উপস্থাপন কৰি আছো
এই পার্কিংৰো এয়া দেখুৱাইছো আপোনালোকক ষ্টক আপোনালোকে চাই আছে এইবোৰ ষ্টক আছে গতিকে আমি ক'ৰ পৰা আৰম্ভ কৰিম জিপ এক্সেল কিমান চনৰ 2018ৰ পেপাৰ আপডেট আছে 165,000 আচ্ছা সব ঠিক আছে তো হয় মার খোৱাটো নহয় মার খোৱা নহয় এক্সিডেন্টেল তো নহয় নহয় আচ্ছা ঠিক আছে এখন এখন আমাৰ জিপ এক্সেল 2020ৰ পেপাৰ আপডেট আছে আচ্ছা প্রাইসটা আপনার 175,000 নেগোসিয়েবল ঠিক আছে নেক্সট মেগা এক্সেল 2019ৰ পেপার ফেল আছে বনাই দিম আপনার 270,000 নেগোসিয়েবল প্রাইস ঠিক আছে হয় আমি অর্ডার করিম এসি জিপ এক্সেল 2019ৰ পেপার ফেল আছে পেপার বনাই দিম ট্রান্সফারও করে দিম আমি 175,000 পেপার যদি বনাব লগা নহয় এনেই নিয়ে যদি কোনো অপশন পেপার দলে আপনার 115,000 আচ্ছা ঠিক আছে নেগোসিয়েবল প্রাইস ইন্ট্রা V20 ইন্ট্রা V20 আই হল V50 চলি আছে মার্কেটত 2020ৰ V20 সেকেন্ড হ্যান্ড মার্কেট পেপার আপডেট আছে 470,000 নেগোসিয়েবল প্রাইস সব বডি সডি সব বনো আছে সব পুরা টাগরা বডি বনো আছে না এর ভিতর সারা দেখাইছে কিমান ধুনিয়া থাক আপনলোকে মালবাহী গাড়ির ভিতর সারা দেখাইছে সব আপনলোকে ঠিক আছে ব্যাটারি সেটি সব লোগো আছে প্রাইস কিমান কইছে 470,000 মার খোয়া তো নয় মার খোয়া নয় অ্যাক্সিডেন্টাল ইস্যু তো নাই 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 নো নাই আচ্ছা ঠিক আছে নেক্সট মিউজিক এক্সপ্রেস 2019ৰ আচ্ছা যদি কোনোবা শিক্ষা অনুষ্ঠান আছে শিক্ষা অনুষ্ঠানে যদি বিচাৰে যে নিজৰ বিদ্যালয়ৰ কাৰণে শিক্ষাৰ্থীসকলক ঘৰৰ পৰা বিদ্যালয়ত লৈ আহিবলৈ যদি প্ৰয়োজন আছে এনে ধৰণৰ গাড়ী তেনেহ'লে এয়া য়েল্ল' কালাৰৰ ধুনীয়া বিদ্যালয়ৰ কাৰণে উপযোগী গাড়ী আপোনালোকে নিব পাৰিব এয়া মেজিক এক্সপ্ৰেছ হয় এয়া যাত্ৰীবাহী কমাৰ্চিয়েল হয় ঠিক আছে প্ৰাইচ কিমান চনৰ 2019ৰ পেপাৰ ফেল আছে পেপাৰ বনাই দিম 370,000 এসি গোল 2021ৰ VS6 ডিজেল গোল 2021ৰ VS6ৰ গাড়ী ডিজেলৰ মানে পেপাৰ ফেল আছে পেপাৰ বনাই দিম 330,000 নেগোসিয়েবল প্রাইস আচ্ছা ঠিক আছে নেক্সট এখন আৰু এখন আছে যদি শিক্ষা অনুষ্ঠানে বিচাৰে নিব পাৰিব মেজিক এক্সপ্রেস 2019ৰ পেপাৰ ফেল আছে পেপাৰ বনাই দিম প্রাইসটো আপোনাৰ 330,000 নেগোসিয়েবল প্রাইস আচ্ছা ঠিক আছে নেক্সট এখন ইন্ট্রা ভিটাটি 2021ৰ প্রাইস আপনার 570,000 570,000 হয় নেগোসিয়েবল প্রাইস আচ্ছা ঠিক আছে VS4 এসি গোল 2019ৰ পেপার ফেল আছে পেপার বনাই দিম 250,000 নেগোসিয়েবল প্রাইস আচ্ছা ঠিক আছে নেক্সট এখন মানে জি হোমো গাড়ি দেখুৱাই আছো আকৌ খুদিছো সব ইঞ্জিন ঠিক আছে তো ইঞ্জিন চিল আছে মার খোৱাটো নহয় মার খোৱা নহয় বোরিং সোরিং তো করা হোৱা নাই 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 হোৱা নাই নাই হোৱা না নাই গ্যারান্টি আছে গ্যারান্টি আছে আচ্ছা ইঞ্জিন যদি কিবা হয় এমাহৰ ভিতৰত চাই দিব চাই দিম চাই আচ্ছা ঠিক আছে নেক্সট এখন 2021ৰ মেজিক এক্সপ্রেস মেজিক এক্সপ্রেস যাত্রীবাহী হয় যাত্রীবাহী কোনোবা যদি নিজৰ পৰিয়ালক পোহপাল দিবলৈ গাড়ী বিচাৰে এটা ধুনীয়া গাড়ী আছে আৰু এটা কথা ইয়াতে চাওক আপোনালোকে এয়া সিট কভাৰ ভিতৰ চৰ দেখুৱাই আছো প্লাষ্টিক যে নতুনত যিটো লাগি আহে সেইটো প্লাষ্টিক এতিয়াও লাগি আছে হয় এয়া চাওক সেইটো প্লাষ্টিক লাগি আছে আৰু এয়া দেখুৱাই আছো গাড়ী মানে এইবোৰ গাড়ী আপোনালোকে নতুন কিনিব গ'লে মানে 7-8 লাখ টকা লাগিব কিন্তু 21ৰ গাড়ী হয় ন হয় 21ৰ ইয়াতে প্ৰাইচ কিমান 420,000 নেগোসিয়েবল প্ৰাইচ 420,000 টকাত আপোনালোকে পাই আছে নেক্সট এখন দেখোন মিউজিক মান্ত্ৰা 2019ৰ পেপাৰ ফেল আছে পেপাৰ বনাই দিম 280,000 আচ্ছা নেগোসিয়েবল প্ৰাইচ আচ্ছা ঠিক আছে আৰু ইয়া এফালে আছে আৰু যদি জিপ এক্সেল বিচাৰে আপোনালোকে নিব পাৰিব গতিকে আমি ইমান সময় নলওঁ অপশ্যন পেপাৰত নিব পাৰিব কম সময়ৰ ভিতৰত দুইখন ডিলাৰ আমি দেখুৱাবলৈ যত্ন কৰিম এয়া জিপ জিপ এক্সেল এছ জিপ আছে এচি জিপ এচি জিপ 2018ৰ পেপাৰকে কৰি 160,000 নেগোসিয়েবল প্ৰাইচ আচ্ছা আৰু এয়া আছে মেজিক যাত্ৰীবাহী মেজিক মান্ত্ৰা 2019ৰ পেপাৰ আপডেট আছে 280,000 নেগোসিয়েবল প্ৰাইচ নেগোসিয়েবল প্ৰাইচ আছে না আৰু আছে বাহিৰত গাড়ী আছে নথকা নহয় আৰু গাড়ী আছে এয়া ইন্ট্ৰা ভিটেন 2020ৰ গাড়ী VS6 অল অল পেপাৰ আপডেট আছে প্ৰাইচটো আপোনাৰ 430,000 নেগোসিয়েবল প্ৰাইচ আচ্ছা ঠিক আছে নেক্সট এখন উদ্ধাৰ 2021ৰ পেপাৰ আপডেট আছে প্ৰাইচটো আপোনাৰ 570,000 নেগোসিয়েবল প্ৰাইচ ইঞ্জিন চিল আছে ইঞ্জিন চিল আছে মার খোৱা নহয় নহয় এক্সিডেণ্টেল ইস্যু তো নাই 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 ন নাই আচ্ছা ঠিক আছে হয় ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে এই পৰ্যন্ত চাই পেলাই আপোনাৰ বাজেট নিশ্চয় নিশ্চিত হৈছে মই এই উপস্থাপন আকৌ কৈছোঁ গুৱাহাটী মহানগৰীৰ পৰা আগবঢ়াইছিলোঁ সৰু সজা ষ্টেডিয়ামৰ কাষত এড্ৰেছৰ বিষয়ে যদি আৰু ভিতংকৈ আপুনি জানিব বিচাৰে বা গাড়ীৰ দামৰ বিষয়ে যদি
আৰু জানিব বিচাৰে, অন্যান্য গাড়ী যদি আপোনাৰ কমাৰ্চিয়েল গাড়ী বিচাৰে, ডিসপ্লে দিয়া নাম্বাৰ হৈতে আপোনালোকে যোগাযোগ কৰিব। যিগৰাকী দাদা ভিডিঅ'ত আহিছিলে সেইগৰাকী দাদাৰ নাম্বাৰ হৈ ইয়াত ধুনীয়াকৈ কথা পাতি আপোনালোকে অসমৰ যিকোনো প্ৰান্তৰ পৰা আহি ইয়াৰ পৰা আপুনি গাড়ী ক্ৰয় কৰি লৈ যাব পাৰে। মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই চেনেলত ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই কৰা এনেধৰণৰ উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে। আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' সেইসকল ব্যক্তিক অৱগত কৰাবলৈ নাপাহৰিব যিসকলে এনেধৰণৰ বাজেটৰ গাড়ী বিচাৰি আছে, তেওঁলোকে যাতে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে অৱগত হয় আৰু উপকৃত হয়। মনত ৰাখিব, বহুতে এনেধৰণৰ কমাৰ্চিয়েল গাড়ী নতুন কিনিব পৰা ক্ষমতা থাকিলেও ছেকেণ্ড হেণ্ড বিচাৰে, আৰু বহুতে নিজৰ পৰিয়ালক পোহপাল দিবলৈ পেটৰ তাৰণাত ভাড়া মাৰিবলৈ এনেধৰণৰ গাড়ী বিচাৰে। গতিকে সেইসকল ব্যক্তি বাৰুকৈ উপকৃত হ'ব আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে।